এই কাহিনী নম্বৰ 7ৰ। এই কাহিনীত ৰেলৰ উকিৰ শব্দ শুনোৱাটো অতি প্ৰয়োজনীয়। ক্ৰিকেটৰ প্ৰতি ল'ৰাজনৰ আছিল গভীৰ ভালপোৱা, আনহাতে পৰিয়ালৰ প্ৰতি আছিল দায়িত্ববোধ। কোলাকোট, দীঘল চুলি আৰু খড়গপুৰৰ প্লেটফৰ্ম নম্বৰ 8। কোনে ভাবিছিল এইজন ল'ৰা এদিন ৰাজত্ব কৰিব ক্ৰিকেট বিশ্বত? আছিল গুণ, নাছিল কাৰো প্ৰতি কোনো ভয়, জীৱনৰ বাটত আছিল মাথো হাজাৰ কাই। কিন্তু দীঘলীয়া প্লেটফৰ্মৰ পৰা ওলাই ক্ৰিকেটৰ পথাৰত ভৰি দিয়ে ল'ৰাজনে, সেইজনে আছিল আপোনাৰ মোৰ প্ৰিয় মাহী। জাৰ্চি নম্বৰ 7, সেইজনেই আজি গৰকিলেত 43টা বসন্ত, জীৱনৰ অৰ্ধশতকৰ দিশে কেপ্টেইন কুল, ভাৰতীয় দলক বিপদত কৰিছিল উদ্ধাৰ, গাত আছিল জাৰ্চি নম্বৰ 7। এইগৰাকী ক্ৰিকেটৰ মাষ্টাৰ মাইণ্ড ধোনীৰ যাদুকৰী হাতৰ স্পৰ্শতেই উজ্জীৱিত হৈ উঠিছিল ভাৰতীয় ক্ৰিকেট। এগৰাকী সফল উইকেট কিপাৰ, সফল কেপ্টেইন তথা এগৰাকী সফল ফিনিচাৰ হিচাপে অনন্তকালৰ বাবে কৌটি কৌটি ভাৰতীয়ই মনত ৰাখিব মহেন্দ্ৰ সিং ধোনীক। উইকেটৰ পাছত থিয় হৈয়ে এখন খেলৰ দৃশ্য চকুৰ সন্মুখতে সলনি কৰি দিব পাৰিছিল ধোনীয়ে। 0.01 ছেকেণ্ডতে ৰাণ আউট কৰি বিশ্বৰ শক্তিশালী খেলুৱৈ খেলপথাৰৰ পৰা পেভিলিয়নমুখী কৰিছিল মাহীয়ে। 4 বছৰৰ আগতে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ লোৱাৰ লগে লগেই ভাৰতীয় ক্ৰিকেটত অৱসান ঘটিল এটা যুগৰ। এতিয়াও প্ৰতি মুহূৰ্ততে প্ৰতিগৰাকী ক্ৰিকেট প্ৰেমীৰ লগতে ভাৰতীয় ক্ৰিকেট দলৰ প্ৰতিগৰাকী খেলুৱৈয়ে মাহীৰ অভাৱ অনুভৱ কৰে প্ৰতিখন খেলতেই। কেপ্টেইন কুল হিচাপে খ্যাত ধোনীৰ নেতৃত্বতেই ভাৰতীয় ক্ৰিকেটে খিতাপৰ জুলুঙাক গধুৰ কৰিছিল। 2020 চনত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ লোৱাৰ পাছত কেৱল IPLতেই খেলিছে ধোনীয়ে। 2004 চনৰ 23 ডিচেম্বৰত চিটাগঙত বাংলাদেশৰ বিৰুদ্ধে কেৰিয়াৰৰ প্ৰথমখন মেচ খেলিছিল ধোনীয়ে। সৌৰভ গাংগুলী তেতিয়া ভাৰতীয় ক্ৰিকেট দলৰ অধিনায়ক আছিল। মেচখনত গাংগুলীয়ে ধোনীক নিজৰ ঠাইত 3 নম্বৰত বেটিং কৰিবলৈ পঠিয়াইছিল। অভিষেক মেচখনতেই ৰাণ আউট হৈ পেভিলিয়নমুখী হৈছিল ধোনী। সেই গোটেই শৃংখলাটোতেই ব্যৰ্থ হৈছিল ধোনী। 3খন এদিনীয়াত সংগ্ৰহ কৰিছিল মাত্ৰ 19 ৰাণ। কিন্তু পাকিস্তানৰ বিৰুদ্ধে পৰৱৰ্তী শৃংখলাত মহেন্দ্ৰ সিং ধোনীয়ে 123টা বলত 148 ৰাণৰ স্মৰণীয় ইনিংছ খেলি ভাৰতীয় দলটোৰ আটাইতকৈ নিৰ্ভৰযোগ্য খেলুৱৈ হৈ পৰিছিল। এয়াই আছিল ধোনীৰ কেৰিয়াৰৰ আৰম্ভণি। তাৰ পাছত যেন উভতি চাব লগা নহ'ল ধোনীয়ে, এতিয়া বিশ্ব ক্ৰিকেটত এটা ব্ৰেণ্ড হৈ পৰিল মহেন্দ্ৰ সিং ধোনী। ধোনীয়ে বৰ্তমানলৈকে সৰ্বাধিক 200খন এদিনীয়াত ভাৰতক কৰিছে প্ৰতিনিধিত্ব। ইয়াৰে ভাৰতে 110খন মেচত জয়লাভ কৰিছিল। লগতে বিশ্বৰ 3য়জন অধিনায়ক হৈ পৰে যিয়ে আটাইতকৈ বেছি এদিনীয়া মেচত কৰিছে অধিনায়কত্ব। ধোনীৰ অধিনায়কত্বত 2007 চনত T20 বিশ্বকাপ, 2011 চনত এদিনীয়া বিশ্বকাপ আৰু 2013 চনত চেম্পিয়নছ ট্ৰফি জয় কৰিছে ভাৰতে। সমালোচনা ঈৰ্ষা সকলোতে থাকে, সকলোবোৰ নেওচি সদায় মৌন হৈ আগুৱাই গৈ আছে নিজৰ লক্ষ্যত। হয়তো সমালোচনা ঈৰ্ষা সকলোবোৰত মৌন হৈ থকাৰ বাবেই এই বয়সতো বিশ্ব ক্ৰিকেটত দপদপাই আছে মহেন্দ্ৰ সিং ধোনীয়ে, যিটো বয়সত এগৰাকী ক্ৰিকেটাৰ খেলপথাৰত দপদপাই থকাটো কেতিয়াও সম্ভৱ নহয়। কিন্তু এতিয়াও ধোনীয়ে এজন যুৱ ক্ৰিকেটাৰৰ লগত ফেৰ মাৰি খেলিব পাৰে। ক্ৰিকেটত পূৰ্বতে আছিল এটা প্ৰজন্ম আৰু বৰ্তমানো আছে এটা প্ৰজন্ম, কিন্তু ধোনীৰ নিচিনা ক্ৰিকেটাৰ হয়তো জন্ম হোৱা নাই বিশ্ব ক্ৰিকেটত। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।